নমস্কাৰ ফ্ৰেণ্ডছ, মই শম্ভু ছাকচেছ ভিউলৈ আপোনাক পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু আজি আমি ডেইলী কাৰেণ্ট এফেয়াৰ ছিৰিজৰ 6 নম্বৰ পাৰ্টটোলৈ আহিছোঁ। আৰু এই পাৰ্টত আপোনালোকে পাব মোষ্ট এক্সপেক্টেড এণ্ড মোষ্ট ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্ছবোৰ, ঠিক আছে? আৰু আজিৰ সমসাময়িক ঘটনাবোৰ পাব। তো আহক আমি ষ্টাৰ্ট কৰিম। আৰু ইয়াৰ আগতে এটা সৰু ৰিকুৱেষ্ট, যদি আপুনি এই ধৰণৰ ডেইলী কাৰেণ্ট এফেয়াৰ্ছ যিকোনো এণ্ট্ৰেঞ্চৰ তৈয়াৰী চলাই আছে, আপোনালোকে যিকোনো প্ৰস্তুতি লৈ আছে, তো আমাৰ চেনেলত প্ৰত্যেকবোৰ হেল্প মেটেৰিয়েলছ, ষ্টাডি মেটেৰিয়েলছ দিয়া হয়। তো আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ঠিক আছে? তো আহক, আমাৰ ষ্টাৰ্ট কৰাৰ আগত ৰিকুৱেষ্ট এইটোৱে, যদি আপুনি নতুন আৰু প্ৰথমবাৰ এই ভিডিঅ'খন চাইছে, তেন্তে ভিডিঅ'ৰ তলত এটা ৰঙা ৰঙৰ ছাবস্ক্ৰাইব বুটন পাব। এই বুটনটো ক্লিক কৰি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ঠিক আছে? আৰু লগত থকা এটা বেল আইকন পাব, বেলটো দবাই দিব, কিয়নো এইটো জাননী বেল হয়। এই বেলটো দবাই নিদিলে আপুনি নেক্সট ভিডিঅ'ৰ জাননী আপুনি নাপাব, ঠিক আছে? তো এইটো অন কৰাটো দৰকাৰ আছে। তো আহক আমি ষ্টাৰ্ট কৰিছোঁ। আহক আমি কুৱেশ্যন নম্বৰ 1 লৈছোঁ। কুৱেশ্যন নম্বৰ 1, হুইচ অফ দ্য ফলোয়িং কাণ্ট্ৰিজ হেজ বিকাম দ্য ৱৰ্ল্ডছ ফাৰ্ষ্ট নেশ্যন টু বেন ৰিফ কিলিং টক্সিক ছানস্ক্ৰীন। অৰ্থাৎ নিম্নোক্ত দেশবোৰৰ মাজত কোনটো প্ৰথম বিশ্বব্যাপী দেশ হৈ উঠিছে যি ৰিফ হিট বিষাক্ত ছানস্ক্ৰীন নিষিদ্ধ, ঠিক আছে? তো ইয়াৰ কাৰেক্ট আনচাৰটো হ'ব পাপুৱা, অপশ্যন বি, পাপুৱা, অপশ্যন বি, ঠিক আছে? আহক আমি কুৱেশ্যন 2 লৈছোঁ। কুৱেশ্যন নম্বৰ 2, হুইচ ইণ্ডিয়ান জাৰ্নালিষ্ট হেজ ওন দ্য 2018 লণ্ডন প্ৰেছ ফ্ৰীডম এৱাৰ্ড ফৰ কভাৰেজ। অৰ্থাৎ কোন ভাৰতীয় সাংবাদিক সাহসিকতাৰ বাবে 2018 লণ্ডন প্ৰেছ ফ্ৰীডম পুৰস্কাৰ লাভ কৰে, ঠিক আছে? তো ইয়াৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন চি, শান্তি চতুৰ্বেদী, শান্তি চতুৰ্বেদী। আহক কুৱেশ্যন নম্বৰ 3 লৈছোঁ। কুৱেশ্যন নম্বৰ 3 হৈছে আপোনাৰ, এজ পাৰ লেটেষ্ট ইউ এছ বেষ্ট নেশ্যন ব্যুৰো অৱ ইকনমিক ৰিচাৰ্চ এন বি ইয়াৰ ৰিপৰ্ট, হুইচ অৱ দ্য ফলোয়িং চিটিজ ইজ দ্য ইণ্ডিয়াছ মোষ্ট কংগেষ্টেড চিটি। অৰ্থাৎ মাৰ্কিন যুক্তৰাষ্ট্ৰ ভিত্তিত নেশ্যনেল ব্যুৰো অৱ ইকনমিক ৰিচাৰ্চৰ প্ৰতিবেদন মতে নিম্নলিখিত চহৰবোৰৰ মাজত ভাৰতৰ কোনটো আটাইতকৈ বেছি নগৰযুক্ত চহৰ হয়, ঠিক আছে? তো ইয়াৰ কাৰেক্ট আনচাৰটো হ'ব বেংগালুৰু, ঠিক আছে? অপশ্যন এ, বেংগালুৰু। আহক আমি কুৱেশ্যন নম্বৰ 4লৈ গৈছোঁ। কুৱেশ্যন নম্বৰ 4, হুইচ আৰ্টিকেল অফ দ্য কনষ্টিটিউশ্যন প্ৰভাইডছ ফ্ৰী লিগেল এচিষ্টেঞ্চ টু দ্য পুৱৰ এণ্ড উইকাৰ ছেকশ্যন অফ দ্য ছ'চাইটি। অৰ্থাৎ সংবিধানৰ কোনটো আৰ্টিকেল সমাজৰ দুখীয়া আৰু দুৰ্বল বিভাগটোলৈ বিনামূলীয়া আইনী সহায়তা প্ৰদান কৰে? তো ইয়াৰ কাৰেক্ট আনচাৰটো হ'ব আপোনাৰ অপশ্যন এ, আৰ্টিকেল 39A, অপশ্যন এ, আৰ্টিকেল 39A। আহক আমি কুৱেশ্যন নম্বৰ 5 লৈ গৈছোঁ। কুৱেশ্যন নম্বৰ 5, হু ইজ দ্য অথৰ অফ দ্য বুক নোটছ অফ এ ড্ৰিম দ্য অথৰাইজ বায়োগ্ৰাফি অফ এ আর রহমান। অর্থাৎ নোটস অফ এ ড্রিম দ্য অথরাইজ বায়োগ্রাফি অফ এ আর রহমান কিতাবখনের লেখক কোন, ঠিক আছে? তো ইয়ার কারেক্ট আনসারটো অপশন বি, কৃষ্ণা ত্রিলোক, কৃষ্ণা ত্রিলোক, অপশন বি। আহক আমি কোয়েশন নম্বর 6 লৈছোঁ। কোয়েশন নম্বর 6, দ্য ইউনিয়ন HRD মিনিষ্ট্রি has launched the LEAP initiative for higher education faculty. What does LEAP stands for? অর্থাৎ ইউনিয়ন HRD মন্ত্রণালয় উচ্চ শিক্ষা প্রদানের বাবে LEAP উদ্যোগ আরম্ভ করেছে। এই LEAP ইয়ার ফুল ফর্ম কি, ঠিক আছে? তো ইয়াত চারিটা অপশন দিয়ে আছে, ইয়ার কারেক্ট অপশনটা হবো সি, লিডারশিপ ফর একাডেমিসিয়ান প্রোগ্রাম, লিডারশিপ অফ লিডারশিপ ফর, ঠিক আছে? লিডারশিপ ফর একাডেমিশিয়ান প্রোগ্রাম, অপশন সি। নেক্সট আহক, আহক আমি কোয়েশন নম্বর 7 লৈছোঁ। কোয়েশন নম্বর 7, হুইচ ইন্ডিয়ান রেস্টোরেশন প্রজেক্ট হ্যাজ ওন দ্য 2018 ইউনেস্কো এশিয়া প্যাসিফিক অ্যাওয়ার্ড ফর কনজারভেশন ইন অ্যাওয়ার্ড অফ ডিস্টিংশন ক্যাটেগরি। অর্থাৎ কোন ভারতীয় পুনর্নির্মাণ প্রকল্পটো ভেদভাব থকা বিভাগৰ পুৰস্কাৰ সংৰক্ষণৰ বাবে 2018 ইউনেস্কো এছিয়া পেচিফিক পুৰস্কাৰ লাভ কৰিছে, ঠিক আছে?
তো ইয়াত চাৰিটা অপশ্যনৰ ভিতৰত কাৰেক্ট অপশ্যনটো হ'ব ডি, লামো চেণ্টাৰ, LAMO, লামো চেণ্টাৰ। ঠিক আছে, আহক আমি কুৱেশ্যন নম্বৰ 8 লৈছোঁ। দ্য ফাৰ্ষ্ট এভাৰ বিলেটাৰেল নাভাল এক্সাৰচাইজ সমুদ্ৰ শক্তি 2018 হেজ ষ্টাৰ্টেড বিটুইন ইণ্ডিয়া এণ্ড হুইচ কাণ্ট্ৰি, অৰ্থাৎ ভাৰত আৰু কোন দেশৰ মাজত প্ৰথম দ্বিপাক্ষিক নৌযান প্ৰশিক্ষণ সমুদ্ৰ শক্তি 2018 সমুদ্ৰ শক্তি 2018 আৰম্ভ কৰিছে। ঠিক আছে, তো ইয়াত চাৰিটা অপশ্যন আছে, ইয়াৰ কাৰেক্ট অপশ্যনটো হ'ব ইণ্ডোনেছিয়া। ঠিক আছে, ভাৰত আৰু ইণ্ডোনেছিয়াৰ মাজত এই সমুদ্ৰ শক্তি 2018 আৰম্ভ কৰা হৈছে। ঠিক আছে, আহক আমি কুৱেশ্যন নম্বৰ 9 গৈ আছোঁ। কুৱেশ্যন নম্বৰ 9 হৈছে আপোনাৰ, উইচ ছ'চিয়েল ইনিচিয়েটিভ হেজ বিন লঞ্চড বাই টুইটাৰ ইণ্ডিয়া টু বুষ্ট ইউথ এংগেজমেণ্ট ফৰ 2019 জেনেৰেল ইলেকশ্যন। ঠিক আছে, অৰ্থাৎ 2019ৰ সাধাৰণ নিৰ্বাচন যুৱ প্ৰবৃদ্ধি বৃদ্ধিৰ বাবে টুইটাৰ ইণ্ডিয়া তলৰ কোনটো সামাজিক পদক্ষেপ গ্ৰহণ কৰিছে? তো অপশ্যনত আছে হেজ পাৱাৰ অফ 18, হেজ পাৱাৰ অফ ভোটাৰ্ছ, হেজ পাৱাৰ অফ 19, হেজ পাৱাৰ অফ ইলেকশ্যন। তো ইয়াৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন এ, হেজ পাৱাৰ অফ 18, হেজ পাৱাৰ অফ 18। ঠিক আছে, আহক আমি কুৱেশ্যন 10 লৈছোঁ। কুৱেশ্যন 10 হৈছে আপোনাৰ, ষ্টানলি হু পাছেছ এৱে ৰিচেণ্টলি ৱাজ দ্য লিজেণ্ডেৰী কমিক বুক ৰাইটাৰ অফ হুইচ কাণ্ট্ৰি, অৰ্থাৎ সম্প্ৰতি মৰি যোৱা কিংবদন্তী কমিক কিতাপৰ লেখক। ঠিক আছে, ষ্টেনলি কোন দেশৰ আছিল? আকৌ কৈছোঁ, সম্প্ৰতি মৰি যোৱা কিংবদন্তী কমিক কিতাপৰ লেখক ষ্টেনলি কোন দেশৰ আছিল? আপোনাৰ কাৰেক্ট আনচাৰটো হ'ব বি, ইউনাইটেড ষ্টেট, অৰ্থাৎ ইউনাইটেড ষ্টেট অফ আমেৰিকা, মানে আমেৰিকাৰ নাগৰিক আছিলে তেওঁৰ। ঠিক আছে, তো ফ্ৰেণ্ডছ, আজি ইমানেই, আৰু লগ পাম নেক্সট ভিডিঅ'ত। তেতিয়ালৈকে আপুনি সুস্থ, সুন্দৰ আৰু মংগলময় থাকক। জয় আই অসম।